এটি শিশু, শিশুটির বয়স 27 বছৰ। আজিৰ একবিংশ শতিকাত বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা কিমান আগুৱাই গৈছে সেয়া আমি অনুমান লগাব পাৰোঁ এই ঘটনাৰ পৰাই। এটা শিশু জন্মৰ সময়ত শিশুটিৰ বয়স 27 বছৰ, মাতৃগৰাকীতকৈ কেৱল 1.5 বছৰহে সৰু। হয়, এয়া আজিৰ দিনত সম্ভৱ। দৰাচলতে 1992 চনত এটি ভ্ৰূণ বিজ্ঞানৰ দ্বাৰা সংৰক্ষণ কৰা হৈছিল আৰু 2020 চনৰ ফেব্ৰুৱাৰী মাহত টিনা গিপছন নামৰ মহিলাগৰাকীলৈ ট্ৰান্সপ্লাণ্ট কৰোৱা হয় ভ্ৰূণটি। আৰু ইয়াৰ পাছতে এই বৰ্ষৰ অক্টোবৰ মাহত টিনা গিপছনে জন্ম দিয়ে শিশুটি। এই অদ্ভুত ঘটনা আমেৰিকাৰ। গিপছন নামৰ দম্পতীহালৰ বিবাহৰ 10 বছৰ পাছতো সন্তান সুখৰ পৰা বঞ্চিত হৈ আছিল। তেনেতে এদিন দম্পতীহালে ভ্ৰূণ ট্ৰান্সপ্লাণ্টৰ বিষয়ে অৱগত হয় আৰু এনেদৰে জন্ম হয় দম্পতীহালৰ কন্যা সন্তানটি। উল্লেখ্য যে কেৱল আমেৰিকাত 10 লাখতকৈও অধিক ভ্ৰূণ সংৰক্ষণ কৰা হৈছে বিজ্ঞানৰ দ্বাৰা। নিউজ ডেস্ক ৰিপৰ্ট, ৰিচ টাইম।